নমস্কাৰ ফ্ৰেণ্ডসকল আইজেড টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছো ফ্ৰেণ্ডসকল আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছো সো ফ্ৰেণ্ডসকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ফ্ৰেণ্ডসকল আজি আপোনালোকক দেখাবলৈ গৈ আছো ফ্ৰেণ্ডসকল এটা এপছৰ বিষয়ে যিটো এপছৰ জৰিয়তে ফ্ৰেণ্ডসকল আপোনালোকে ঘৰতে বহি ফ্ৰেণ্ডসকল 500 পৰা 1000 টকা ফ্ৰেণ্ডসকল আপোনালোকে দিনতে ইনকাম কৰিব পাৰিব তো ফ্ৰেণ্ডসকল আপোনালোকে কেনেকৈ এইটো ইনকাম কৰিব কি কৰিব লাগিব সকলোখিনি ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো ফ্ৰেণ্ডসকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে মোৰ স্ক্ৰীনত দেখিবলৈ পাইছে ফ্ৰেণ্ডসকল এইটো গালো এপছ ফ্ৰেণ্ডসকল আপোনালোকে কি কৰিব ফ্ৰেণ্ডসকল মই আপোনালোকৰ ডেসক্ৰিপচনত ফ্ৰেণ্ডসকল এটা লিংক দি দিম ফ্ৰেণ্ডসকল আপোনালোকে ডেসক্ৰিপচনৰ পৰা সেই লিংকটোৰে গৈ ফ্ৰেণ্ডসকল আপোনালোকে গালো এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব গালো এপছটো ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ডাউনলোড কৰিব মোবাইল নাম্বাৰটো দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে 50 rupees আপোনালোকে আৰ্ন কৰিব পাৰিব আৰু ফ্ৰেণ্ডসকল আপোনালোকে এইটো থ্ৰু পেটিএমৰ জৰিয়তে ফ্ৰেণ্ডসকল আপোনালোকে এইটো উইথড্ৰ কৰিব পাৰিব তো ফ্ৰেণ্ডসকল কেনেকৈ আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক দেখাই দিছো তো ফ্ৰেণ্ডছ মতে মোৰ ডেসক্ৰিপচনৰ পৰা লিংকটো গৈ আপোনালোকে গালো এপছটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহি যাব আপোনালোকে ইয়াত দেখিবলৈ পাইছে তো ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাও গেম খেলি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰে তাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আৰ্ন মানি আছে তো ফ্ৰেণ্ডসকল আপোনালোকে 50 rupees টো পাবলৈ কি কৰিব লাগিব ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত লগইনৰ এটা অপচন আছে ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে আৰ্ন মানি দেখিছে বা ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত মি দেখিছে মিত ক্লিক কৰি ফ্ৰেণ্ডসকল ট্যাব টু লগইনত আপোনালোকে ক্লিক কৰিব বা যেনেকৈ আপোনালোকে ফ্ৰেণ্ডসকল লগইন কৰিব লাগিব ওকে তো ফ্ৰেণ্ডসকল লগইন কৰিবলৈ ফ্ৰেণ্ডসকল আপোনালোকে ফেসবুকৰ জৰিয়তে কৰিব পাৰে আপোনালোকৰ জিমেইলৰ জৰিয়তে কৰিব পাৰে ফ্ৰেণ্ডসকল মই আপোনালোকক সাজেষ্ট কৰিম ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰটোৰে ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত লগইন কৰিব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াত মাৰি দিব তাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে সেন্ড ওটিপি ক্লিক কৰি দিব সেন্ড ওটিপি ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে যেটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটো ফ্ৰেণ্ডসকল এটা ওটিপি সেন্ড হৈছে এটা ওটিপি যাব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক ফ্ৰেণ্ডসকল ওটিপিটো মই বহুৱাই দিছো ফ্ৰেণ্ডসকল ওটিপিটো বহুৱাৰ পিছত ইয়াত আপোনালোকে চাব পাৰে ফ্ৰেণ্ডসকল মোৰ একাউণ্টটো ওপেন হৈ গল ওকে ফ্ৰেণ্ডসকল তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক ইয়াত আপোনালোকে দেখিছে ফ্ৰেণ্ডসকল বাইন্ড ফোন তো ফ্ৰেণ্ডসকল বাইন্ড ফোনটো ফ্ৰেণ্ডসকল আপোনালোকে যেতিয়া কৰিব তেতিয়া ফ্ৰেণ্ডসকল আপোনালোকৰ একাউণ্টত 50 সোমাব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিছে আপোনালোকে যেতিয়া ফ্ৰেণ্ডসকল মূল লিংকটোৰে গৈ ফ্ৰেণ্ডসকল আপোনালোকে এপছটো ডাউনলোড কৰিব ফ্ৰেণ্ডসকল এপছটো ডাউনলোড কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ মোবাইল নাম্বাৰে আপোনালোকে লগইন কৰিব মই ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে যেনেকৈ দেখাই দিছো ফ্ৰেণ্ডসকল আপোনালোকে সিম্পলি হিচাপত আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটোৰে ফ্ৰেণ্ডসকল আপোনালোকে লগইন কৰি ল'ব লগইন কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক 50 rupees অলৰেডি ফ্ৰেণ্ডসকল ক্ৰেডিট হৈ গল তো ফ্ৰেণ্ডসকল 50 rupees ক্ৰেডিট হোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে তাৰ পিছত ইয়াত চাওক ফ্ৰেণ্ডসকল আপোনালোকে এবিলাক খেলি ফ্ৰেণ্ডসকল আপোনালোকে আৰু টকা ইনকাম কৰিব পাৰে ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে লাকি স্পিন দেখিছে ফ্ৰেণ্ডসকল স্পিন কৰি আপোনালোকে টকা ইনকাম কৰিব পাৰে তো ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে উইথড্ৰ অপচনত যাব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিছে ফ্ৰেণ্ডসকল আপোনালোকৰ যেটো ইয়াত ফ্ৰেণ্ডসকল 50 rupees হয় এই 50 rupees টো ফ্ৰেণ্ডসকল আপোনালোকে এতিয়া উইথড্ৰ কৰিব নোৱাৰে যেতিয়া ফ্ৰেণ্ডসকল আপোনালোকে 300 বনাই ল'ব ফ্ৰেণ্ডসকল একদম সৰু এটা এমাউন্ট দিছে ফ্ৰেণ্ডসকল আপোনালোকে 300 আপোনালোকে বনাই ল'ব পাৰিব ফ্ৰেণ্ডসকল আপোনালোকে ৰেফাৰ কৰি 300 বনাই তাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে উইথড্ৰ কৰিব পাৰিব এই অপচনটোত ক্লিক কৰি ফ্ৰেণ্ডসকল আপোনালোকে উইথড্ৰ কৰিব তো ফ্ৰেণ্ডসকল এতিয়া মই আপোনালোকক দেখাই দিম ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডক কেনেকৈ ৰেফাৰ কৰিব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰেফাৰ এণ্ড আৰ্ন তো ফ্ৰেণ্ডসকল আপোনালোকে ৰেফাৰ এণ্ড আৰ্নত ক্লিক কৰিব ৰেফাৰ এণ্ড আৰ্নত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিবলৈ পাব এটা ফ্ৰেণ্ডসকল আপোনালোকে ৰেফাৰ কৰি ফ্ৰেণ্ডসকল 10 টকা কৈ পাব দুটা কৰিলে ফ্ৰেণ্ডসকল আপোনালোকে 20 টকা লাভ কৰিব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰেফাৰ এণ্ড আৰ্ন তো ফ্ৰেণ্ডসকল আপোনালোকে ৰেফাৰ এণ্ড আৰ্নত আপোনালোকে ক্লিক কৰি দিব ৰেফাৰ এণ্ড আৰ্নত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ WhatsApp গ্ৰুপত ফ্ৰেণ্ডসকল আপোনালোকে শেয়াৰ কৰিব পাৰিব ফ্ৰেণ্ডসকল আপোনালোকৰ বন্ধুবৰ্গৰ লগতো ফ্ৰেণ্ডসকল আপোনালোকে শেয়াৰ কৰিব পাৰিব তো ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে চাওক ইনভাইট ফ্ৰেণ্ড টু গেট 20 rupees তো ফ্ৰেণ্ডসকল আপোনালোকে ফ্ৰেণ্ড ইনভাইট কৰাৰ লগে লগে ফ্ৰেণ্ডসকল আপোনালোকে 20 টকা লাভ কৰিব তো ফ্ৰেণ্ডসকল আপোনালোকে ফ্ৰেণ্ড ইনভাইট কৰি আপোনালোকে টকাখিনি ফ্ৰেণ্ডসকল আপোনালোকে ইনকাম কৰিব পাৰে তো ফ্ৰেণ্ডসকল আপোনালোকে যদি প্লে ষ্টৰৰ পৰা গৈ ফ্ৰেণ্ডসকল এই এপছটো ডাউনলোড কৰে ফ্ৰেণ্ডসকল আপোনালোকে 50 rupees টো ইনকাম কৰিব নোৱাৰে ফ্ৰেণ্ডসকল আপোনালোকে ডেসক্ৰিপচনৰ যেটো লিংক আছে ফ্ৰেণ্ডসকল এই লিংকটোৰে গৈ আপোনালোকে এপছটো ডাউনলোড কৰিব তো ফ্ৰেণ্ডসকল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পালে তো ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশন লৈ আহিছিলো আশা কৰিছো ফ্ৰেণ্ডসকল আজিৰ ইনফৰমেশনটো আপোনালোকৰ ভাল লাগিছে তো ফ্ৰেণ্ডসকল যদি আজি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহলে ফ্ৰেণ্ডসকল ভিডিঅ'টোত এটা লাইক কৰিব আৰু ফ্ৰেণ্ডসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট কৰি কমেন্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ফ্ৰেণ্ডসকল যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তো ফ্ৰেণ্ডসকল আজিলৈ আহিছো নমস্কাৰ জয় আই অসম বাই বাই টেক কেয়াৰ